নমস্কাৰ মই মজিত্ৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে শুকুৰবাৰে সদনত দাখিল কৰা হ'ল 2021-22 বিত্তীয় বৰ্ষৰ বাজেট। বাজেটত কি আছে চাও আহক। বিত্তমন্ত্ৰী অজন্তা নেওগে সদনত দাখিল কৰিলে 2021-22 বিত্তীয় বৰ্ষৰ বাজেট। 566 কোটি টকাৰ ঘাটি বাজেট দাখিল কৰিলে অজন্তা নেওগে। এই বাজেটত কেইবাটাও ক্ষেত্ৰত অভিলাষী আৰু অভিনৱ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে। জানো আহক হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথমখন বাজেটৰ জৰুৰী কথাসমূহ। বাজেটৰ সকলোতকৈ ডাঙৰ দিশটো হৈছে 1 লাখ পদত নিযুক্তিৰ ৰূপৰেখা তৈয়াৰ। নতুন পদৰ সৈতে 1 লাখ নিযুক্তিৰ প্ৰস্তাৱ বাজেটত। মাইক্ৰ' ফাইনেন্সৰ ঋণ ৰেহাইৰ চৰ্ত সাপেক্ষে প্ৰস্তাৱ। 3টা শ্ৰেণীত মহিলাসকলক ভাগ কৰি ঋণ ৰেহাইৰ আঁচনি প্ৰস্তুত। নিয়মিত ঋণ পৰিশোধ কৰা মহিলালৈ 25,000 টকাৰ পুৰস্কাৰ। কোনো নতুন কৰ আৰোপ কৰা হোৱা নাই বাজেটত। 2021-22 বিত্তীয় বৰ্ষৰ বাজেটত গড়কাপ্তানি বিভাগত সৰ্বাধিক 8,583.37 কোটি টকা ধাৰ্য কৰা হৈছে। 2023 আগষ্টৰ ভিতৰত গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজৰ দলং নিৰ্মাণ হ'ব। পলাশবাৰী আৰু গুৱাহাটী সংযোগী বৃহৎ দলং নিৰ্মাণৰ প্ৰস্তাৱ বাজেটত ৰখা হৈছে। শক্তি বিভাগৰ বাবে 4,394.96 কোটি টকা ধাৰ্য কৰা হৈছে। বিনামূলীয়া বিদ্যুৎ যোগান, সকলো শ্ৰেণীৰ গ্ৰাহকৰ বাবে শুল্ক ৰেহাই আৰু বিলম্বিত পৰিশোধৰ বাবে উপকৰ ৰেহাইৰ প্ৰস্তাৱ বাজেটত। নামৰূপত 100 মেগাৱাট শক্তিসম্পন্ন আৰু এটা গেছ ভিত্তিক গোট স্থাপনৰ প্ৰস্তাৱ। মাজুলীত 20 মেগাৱাট শক্তিসম্পন্ন আন এটা প্ৰকল্পৰ কামৰ প্ৰস্তাৱ। ডিমা হাছাও আৰু কাৰ্বি আংলং জিলাত 120 মেগাৱাট শক্তিসম্পন্ন নামনি কপিলী জলবিদ্যুৎ প্ৰকল্প ৰূপায়ণৰ প্ৰস্তাৱ। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগত 8,023.69 কোটি টকা ধাৰ্য কৰে। জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বাবে 1,204.36 কোটি টকা ধাৰ্য কৰে। 10খন নতুন পস্কো আদালত স্থাপনৰ প্ৰস্তাৱ। জলসিঞ্চনত 1,245.85 কোটি টকা ধাৰ্য কৰে বাজেটত। কুলসী বহুমুখী প্ৰকল্পৰ প্ৰস্তাৱ, য'ত 55 মেগাৱাট শক্তি উৎপাদন আৰু 20,500 হেক্টৰ ভূমিত জলসিঞ্চন কৰা হ'ব। উদ্যোগ আৰু বাণিজ্য বিভাগৰ বাবে 222.54 কোটি টকা ধাৰ্য কৰে বাজেটত। ব্যৱসায়িক সচলতাৰ বাবে পেছাদাৰী দল নিয়োগৰ প্ৰস্তাৱ। গুৱাহাটী উন্নয়ন বিভাগ আৰু নগৰ উন্নয়ন বিভাগ দুটাক একত্ৰীকৰণ কৰি গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা বিভাগৰূপে গঠন কৰা হৈছে। গৃহ বিভাগৰ বাবে 5,659.74 কোটি টকা ধাৰ্য কৰা হৈছে। যোৰহাট, শিলচৰ, তেজপুৰ, ডিব্ৰুগড় আৰু বঙাইগাঁৱত 5টা নতুন ফৰেনচিক লেবৰেটৰী প্ৰস্তাৱ। 31টা অগ্নি নিৰ্বাপন আৰু জৰুৰীকালীন সেৱা কেন্দ্ৰৰ বাবে আন্তঃগাঁথনি সৃষ্টিৰ কাম আৰম্ভ। স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগত 7,004.35 কোটি টকা ধাৰ্য কৰা হৈছে। চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা 20খনলৈ বৃদ্ধিৰ প্ৰস্তাৱ। বৰ্তমান 1,000 MBBS আৰু 711খন স্নাতকোত্তৰ আসন আছে অসমত। উত্তৰ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ত 100 শিক্ষাৰ্থীৰ সৈতে শৈক্ষিক বৰ্ষ আৰম্ভ কৰাৰ প্ৰস্তাৱ। পৰিৱেশ আৰু বন বিভাগত 730.12 কোটি টকা ধাৰ্য। গুৱাহাটীক সেউজীকৰণৰ বাবে 3 বছৰীয়া মাষ্টাৰ প্লেন প্ৰস্তুত কৰা হৈছে। বঙাইগাঁও, বিহালী, শুৱালকুছিত 3খন নতুন অভিযান্ত্ৰিক মহাবিদ্যালয় আৰু হাজো, মাজুলী আৰু টিংখঙত 3খন নতুন পলিটেকনিক নিৰ্মাণৰ প্ৰস্তাৱ। পাৰদৰ্শী কাৰিকৰী কৰ্মী পাবলৈ চলিত বছৰতে অভিযান্ত্ৰিক সেৱা নিযুক্তি প্ৰাধিকৰণ গঠনৰ প্ৰস্তাৱ। কাৰিকৰী শিক্ষা বিভাগত 410.17 কোটি টকা ধাৰ্য কৰা হৈছে। মাধ্যমিক শিক্ষা বিভাগত 5,131.51 কোটি টকা ধাৰ্য কৰা হৈছে। 6ষ্ঠ শ্ৰেণীৰ পৰা 10ম শ্ৰেণীৰ ছাত্ৰীসকলক বিনামূলীয়া চেনিটেৰী নেপকিন যোগানৰ প্ৰস্তাৱ। ভিতৰুৱা ঠাইত শিক্ষকৰ বাবে কোৱাৰ্টাৰ নিৰ্মাণৰ প্ৰস্তাৱ। উচ্চ শিক্ষা বিভাগত 2,612 কোটি টকা ধাৰ্য কৰা হৈছে। প্ৰাথমিক শিক্ষা বিভাগত 9,389.54 কোটি টকা ধাৰ্য কৰা হৈছে। জালুকবাৰীত ডক্টৰ ভূপেন হাজৰিকা স্মাৰকৰ প্ৰস্তাৱ। ডিব্ৰুগড়ত এখন কলাক্ষেত্ৰৰ প্ৰস্তাৱ। আন্তঃৰাজ্যিক সীমান্তত 50টা নতুন সীমান্ত আৰক্ষী চকী স্থাপনৰ প্ৰস্তাৱ। অসম আন্দোলনৰ শ্বহীদলৈ 5 লাখ টকাৰ সাহায্য আৰু গুলীবিদ্ধলৈ 2 লাখ টকাৰ সাহায্য। শ্বহীদৰ পৰিয়ালৰ পুনৰ সংস্থাপনৰ বাবে নেক গঠনৰ প্ৰস্তাৱ। দুগ্ধ উৎপাদন বৃদ্ধিৰ বাবে মাইকী গৰু আৰু মহৰ পোৱালিৰ জন্মৰ সংখ্যা বৃদ্ধিৰ বাবে কৃত্ৰিম পদ্ধতি প্ৰয়োগৰ প্ৰস্তাৱ। খানাপাৰাত মাল্টি ব্ৰেণ্ড মিল্ক মল স্থাপন কৰা হ'ব। কৃষি বিভাগত 2,340.23 কোটি টকা ধাৰ্য কৰা হৈছে। ডিব্ৰুগড় আৰু শিলচৰত স্থাপন কৰা হ'ব নতুন চিৰিয়াখানা। তামুলপুৰত এখন নতুন জিলা সৃষ্টিৰ প্ৰস্তাৱ।
1000টা স্বাস্থ্য উপকেন্দ্ৰক হাস্পাতাললৈ ৰূপান্তৰ কৰাৰ প্ৰস্তাৱ। অৰুণোদয় আঁচনিৰ বাবে 1008 কোটি টকা। অৰুণোদয়ৰ অধীনত মাহিলী সাহায্য 830 টকাৰ পৰা 1000 টকালৈ বৃদ্ধি। 6.36 লাখ নতুন হিতাধিকাৰী সৃষ্টিৰ লক্ষ্য। চাহ বাগিচা শ্ৰমিকৰ বাবে 50,000 টকাৰ অৱসৰ ভাত্তাৰ প্ৰস্তাৱ। বন্ধুসকল, তাৰপিছত খবৰটি হৈছে ৰাজ্য চৰকাৰৰ বৃহৎ সিদ্ধান্ত, ছাত্ৰ ছাত্ৰীক প্ৰদান কৰা হ'ব স্মাৰ্টফোন। কোভিড মহামাৰীৰ ফলত শিক্ষানুষ্ঠানসমূহ দীৰ্ঘদিন ধৰি বন্ধ হৈ আছে। এই সময়ছোৱাত বিভিন্ন অনলাইন পদ্ধতিৰে ছাত্ৰ ছাত্ৰীসকলক পাঠদান কৰা হৈছে, কিন্তু ডিজিটেল ব্যৱস্থা সুলভ নোহোৱাৰ বাবে শিক্ষাৰ ক্ষেত্ৰত হেঙাৰ হৈ দেখা দিছে। এই সমস্যা সমাধানৰ কথা চিন্তা কৰি চৰকাৰে নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক মোবাইল ফোন যোগান ধৰাৰ এক পদক্ষেপ গ্ৰহণ কৰাৰ সিদ্ধান্ত লৈছে। শুকুৰবাৰে দাখিল কৰা বাজেটত এই কথা প্ৰকাশ কৰিছে ৰাজ্যৰ বিত্তমন্ত্ৰী অজন্তা নেওগে। এই পদক্ষেপে অনগ্ৰসৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক ক্ষতি হ্ৰাস কৰাত সহায় কৰিব বুলি প্ৰকাশ কৰে বিত্তমন্ত্ৰী অজন্তা নেওগে। তাৰোপৰি এই ব্যৱস্থাই শিক্ষাৰ ধাৰাবাহিকতা অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত এক ইতিবাচক ভূমিকা গ্ৰহণ কৰিব আৰু আধাতে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সংখ্যা হ্ৰাস কৰাত সহায় কৰিব বুলি দোহাৰে বিত্তমন্ত্ৰী অজন্তা নেওগে। বন্ধুসকল, তাৰপিছত 3 নম্বৰ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল, তাৰপিছত খবৰটি হৈছে অসমত বিগত 24 ঘণ্টাত কিছু পৰিমাণে কমি আহিছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 1082 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। অসমত বিগত 24 ঘণ্টাত 1,27,490 গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 1082 গৰাকী লোকৰ দেহত কোভিড-19 পজিটিভ ধৰা পৰে আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 24 গৰাকী লোকৰ মৃত্যু হৈছে। বন্ধুসকল, তাৰপিছত খবৰটি হৈছে ৰাজ্যৰ মহিলাসকলৰ বাবে ভাল খবৰ। যদি আপুনি বিপদত পৰিছে তেন্তে এতিয়াই ফোন কৰক 181 নম্বৰলৈ। ৰাজ্য চৰকাৰে মহিলাসকলৰ বাবে মুকলি কৰিলে হেল্পলাইন নম্বৰ। মহিলা সবলীকৰণৰ বাবে বিভিন্ন আঁচনি ঘোষণা কৰা হৈছে বাজেটত। প্ৰধানমন্ত্ৰী মাতৃ বন্দনা যোজনা, বেটি বচাও বেটি পঢ়াও আঁচনিৰ কথা উল্লেখ কৰিলে বিত্তমন্ত্ৰীয়ে। গৃহস্থ হিংসাৰ পৰা মহিলাক সুৰক্ষা দিয়াৰ উদ্দেশ্যে প্ৰস্তুত কৰা আঁচনিৰ সন্দৰ্ভত উল্লেখ কৰে বিত্তমন্ত্ৰী অজন্তা নেওগে। চৰকাৰে মহিলা হেল্পলাইন 181 আৰম্ভ কৰাৰ কথা বিবেচনা কৰাৰ কথা উল্লেখ বিত্তমন্ত্ৰীৰ। যিকোনো বিপদ বা অসুবিধাৰ সময়ত এই নম্বৰত ফোন কৰিলে মহিলাসকলে পাব সহায়। বন্ধুসকল, তাৰপিছত খবৰটি হৈছে বাজেটত গৰু ম'হৰ মাইকী পোৱালিৰ সংখ্যা বৃদ্ধিৰ আঁচনি। টাৰ্গেট 90% মাইকী পোৱালিৰ জন্ম। শুকুৰবাৰে বিত্তমন্ত্ৰী অজন্তা নেওগে দাখিল কৰা বাজেটত গৰু ম'হৰ মাইকী পোৱালিৰ সংখ্যা বৃদ্ধিৰ আঁচনিৰ কথাও ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। এই আঁচনিৰ অধীনত জন্ম হোৱা গৰু ম'হৰ পোৱালিৰ ভিতৰত 80%ৰ পৰা 90% মাইকী পোৱালি হ'ব। ৰাজ্যত গাখীৰৰ চাহিদা পূৰণ কৰিবলৈ চৰকাৰে গ্ৰহণ কৰিছে এই আঁচনি। ইয়াৰ বাবে চৰকাৰে দুগ্ধ ব্যৱসায়ী আৰু গোপালকসকলক কৃত্ৰিম শুক্ৰাণু যোগানৰ ব্যৱস্থা কৰিব। 50,000 গৰু ম'হক সামৰি ল'ব পৰাকৈ চলিত বছৰতে দেশৰ বিভিন্ন প্ৰতিষ্ঠিত উৎসৰ পৰা উচ্চ অনুবংশিক গুণসম্পন্ন হিমায়িত 1.25 লাখ কৃত্ৰিম শুক্ৰাণু ক্ৰয় কৰাৰ প্ৰস্তাৱ লৈছে চৰকাৰে। প্ৰথম বছৰত এই পদ্ধতিৰ জৰিয়তে প্ৰায় 12,000 মাইকী গৰু ম'হৰ পোৱালি জন্ম দিব পৰা যাব বুলি আশা কৰা হৈছে। পৰৱৰ্তী 4 বছৰত এই সংখ্যা 50,000লৈ বৃদ্ধিৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে। বন্ধুসকল, তাৰপিছত খবৰটি হৈছে আজি অসমৰ বাবে গৌৰৱৰ দিন। বিত্তমন্ত্ৰীয়ে দাখিল কৰা বাজেটক জনকল্যাণমুখী আখ্যা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। শুকুৰবাৰে বিত্তমন্ত্ৰী অজন্তা নেওগে অসম বিধানসভাত দাখিল কৰে 2021-22 বিত্তীয় বৰ্ষৰ বাজেট। বাজেট দাখিলৰ পিছতে শাসক পক্ষৰ লগতে বিৰোধী পক্ষৰ ফালৰ পৰাও প্ৰতিক্ৰিয়া আহিছে। শাসক পক্ষই প্ৰত্যাশিতভাৱে বাজেটক আদৰণি জনোৱাৰ বিপৰীতে বিৰোধী পক্ষই তীক্ষ্ণ সমালোচনা কৰিছে বাজেটক। তাৰ মাজতে সংবাদমেল সম্বোধন কৰি বাজেটক জনকল্যাণমুখী আখ্যা দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে আজি অসমৰ বাবে গৌৰৱৰ দিন। মহিলা বিত্তমন্ত্ৰীয়ে বাজেট দাখিল কৰিছে। দাখিল কৰা বাজেট জনকল্যাণমুখী। বাজেটত মাইক্ৰ' ফাইনেন্সৰ ঋণ মাফৰ ব্যৱস্থা লোৱা হৈছে। অৰুণোদয়ৰ ধনৰ পৰিমাণ বাজেটত বঢ়োৱা হৈছে। অসমত কৃষি বিপ্লৱৰ কথা কোৱা হৈছে। প্ৰতিটো ৰাজচক্ৰৰ অন্তৰ্গত ৰাজহুৱা পুখুৰীৰ কথা কোৱা হৈছে। স্বাস্থ্য খণ্ডত 1000খন হাস্পাতাল নিৰ্মাণৰ কথা কোৱা হৈছে। কোভিডৰ সময়ত স্মাৰ্টফোনত শিক্ষা লৈছিল। বাজেটত দুখীয়া শিক্ষাৰ্থীৰ ক্ষেত্ৰত
স্মাৰ্টফোন প্ৰদানৰ ব্যৱস্থা কৰিছে। মুখ্যমন্ত্ৰীয়ে লগতে কয় যে অসমবাসী ৰাইজৰ পৰা আশীষ বিচাৰিছোঁ। বাজেটখন ৰূপায়ণৰ বাবে নিজ নিজ বিভাগৰ মন্ত্ৰীয়ে দায়িত্ব ল'ব লাগিব। কেৱল নতুন ঘোষণা কৰা হোৱা নাই। ইতিমধ্যে ৰাজ্যত চলি থকা আন আঁচনিসমূহ কিদৰে অধিক গতিশীল কৰি তুলিব পাৰি সেই দিশতো গুৰুত্ব আৰোপ কৰা হৈছে বাজেটত। কৰোনাৰ এনে সময়তো বিত্তমন্ত্ৰীয়ে দাখিল কৰা এনে জনকল্যাণমুখী বাজেটৰ বাবে সকলো মন্ত্ৰীৰ হৈ ধন্যবাদ জনাইছোঁ। এইদৰে সংবাদমেলত মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে বাজেট দাখিলৰ পিছতে বিত্তমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক ধন্যবাদ জনালে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে। কিন্তু এই বাজেটক লৈ সন্তুষ্ট নহয় শিৱসাগৰৰ বিধায়কগৰাকী। শুকুৰবাৰে বিত্তমন্ত্ৰী অজন্তা নেওগে অসম বিধানসভাত দাখিল কৰে 2021-22 বিত্তীয় বৰ্ষৰ বাজেট। বাজেট দাখিলৰ পিছতে শাসক পক্ষৰ লগতে বিৰোধী পক্ষৰ ফালৰ পৰাও প্ৰতিক্ৰিয়া আহিছে। শাসক পক্ষই প্ৰত্যাশিতভাৱে বাজেটক আদৰণি জনোৱাৰ বিপৰীতে বিৰোধী পক্ষই তীক্ষ্ণ সমালোচনা কৰিছে বাজেটক। তাৰ মাজতে ৰাইজৰ দলৰ একমাত্ৰ বিধায়ক অখিল গগৈয়ে ধন্যবাদ জনালে বিত্তমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক। অখিল গগৈয়ে কয় যে উন্নয়নৰ কাম কাজ সকলো বাজেটত থাকে আৰু আছে। মাটিৰ পট্টা আৰু ভূমি অধিকাৰৰ কথা কোৱা হৈছে বাজেটত, তাৰ কাৰণে ভাল লাগিছে। শিৱসাগৰ সমষ্টিৰ বাবে কেইবাটাও কাম হাতত লোৱাৰ বাবে মুখ্যমন্ত্ৰী আৰু বিত্তমন্ত্ৰীক ধন্যবাদ জনাইছোঁ। কিন্তু উন্নয়নৰ বাবে 100 কোটি টকা বিচাৰৰ বিষয়টো উত্থাপন নহ'ল বাজেটত। সেইদৰে কোভিড আৰু লকডাউনত প্ৰভাৱ পৰা লোকৰ বাবে একো নাই বাজেটত। এই বাজেট সন্তুষ্ট কৰিব পৰা বাজেট নহয়, হতাশজনক বাজেট, এই মন্তব্য অখিল গগৈৰ। মাইক্ৰ' ফাইনেন্সৰ পৰা লোন লোৱা মহিলাক আশ্বস্ত কৰিব পৰা নাই বাজেটে। এই বাজেট সন্তুষ্ট কৰিব পৰা বাজেট নহয়, হতাশজনক বাজেট। কেন্দ্ৰীয় আঁচনিৰ ধন ইয়াত উল্লেখ কৰা হৈছে। পুৰণি বাজেটখনকে নতুন ৰূপ দিয়া হৈছে। পুৰণি বটলত নতুন মদৰ বাহিৰে একো নহয়। কোভিড আৰু লকডাউনত প্ৰভাৱ পৰা লোকৰ বাবে একো নাই বাজেটত। কোভিড ভেকচিন প্ৰদান কেতিয়া সম্পন্ন হ'ব সেই কথা ইয়াত উল্লেখ নহ'ল বাজেটত। এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে।